Assalamualaikum warahmatullahi wabarakatuh. I am sorry. Ajja taskarai de MVC motor gadda hoi utheliur nazariyat de bechari dosu hoi kenerati ko ongtingar taskarar bayan gara jaibo. Ek deshoti arak deshot farai aiye de itaraz zoriyat duniyai ashanti oiye hoi duniyar leader kol hazir oiye de ijlasat da ongsan suchiye nafanguri gori diye. নিজৰ নিজে দুনিয়াৰ লিডাৰ কলৰে ৰগদৰা দৰে দি ফজ্জে বুলি ঠাৰিব ইজলাচত বুজে দে ইন দ অং চেন চুচিয়ে মজ্জেদে তীৰক কল কিয়ৰে ইচাৰা গুজে দে ইয়ান জানে মোক গালি হাঁচিব দে ইয়ান অদগুলিয় ঘূৰি পাৰিব তীৰ মজ্জেদেৰে দিয়ান নিচানা আছে দুনিয়াৰ হালততে বৰ্মৰ হালত এক নম্বৰ দুনিয়াৰ জমিনী চিয়াছত ৱক্তলৈ বদলি যাৰগৈ আজ্জা আমেৰিকান প্ৰেচিডেণ্ট ডনাল্ড ট্ৰাম্প শামিল ব্যক্তনৰ এক নম্বৰ চিন্তাৰ মাজে দেশ ফাৰাই গল্য দে ইনৰ ঋত্তিবৰ চিন্তা নাই দিয়ান দেশ বিদেশৰ বাবতে নজৰ আলগা নগৰী তাদাৰত গৰৈয়াকল ব্যক্তনে হৈ পাৰে হৈ নাভাৰ দে ইবা নিৰজ দেতাল্লা দুই নম্বৰ ৰোহিংগাকল বাংলাদেশিত্যা ন হৈ বৰ্মত দেশিত্যাসকল দে এতাল্লা ৱাপেছ গচি লৈব বুলি পুৰা দুনিয়াৰে বাৰ বাৰ ৱাদা কৰাত আৰু দাহাতী মানুহী ফাৰাই গুলিয়ে হৈ ফেৰকবাজি কৰোঁতে দিল্লৰ ভিতৰে ৰাকি নাফাৰি ফাৰি নেলি আইগিয়ে হতা চাবিটিয়ে গেলে ফঞ্জাইছ বছৰ ফান দৰাজান নাই ফান মনৰ ইচ্ছা মজিন চুৰগুৰি গলানেলা গৰ দিন গৰীব দেশ ইয়ানৰ এমদাদ কল খবিচাই গৰি লৰ দে ইন হাই ফুৰাইলে অ দেশত ৱাপেছ জাগ দি ইন এ দেশত্যৰ মৌকা হাচিল কৰি দে অ দেশত এ দেশৰ হক বঙালী দেশত্যা আধিকাৰ দুই দেশৰ আধিকাৰ লৈ দুই নৰ টেং দি তাকে দে ইন পশ্চিমত দৰজাৰ হিফাজতৰে মুঠে বাংগে দেন 1982 দুই দেশত্যা নিয়মৰ খিলাফ দহ জাত দে মুঠে বাঙালী মক কল বৰ্মৰ হকুমতীয় কানুনৰ খেলাফ গৰত দে ইনৰে আনদেখা গুৰি তেকি গেলে ফঞ্জাইছ বছৰতে আজ্যফান অত্যাচাৰ বহুত কিছুমৰ জলিলকলৰ জৰিয়া দাই দাই দাও গোভৰত দে ৰোহিংগাসকলৰে বলে হতে ফাৰাই গুলি দে অন্যজনৰে নশৰ্মালিও নিজৰে নিজেৰে তো শৰ্মা ভৰে হেৰে অতি আৰু এম ভি চি হদে মতৰ গাঁটক গৈয় তৈয়াৰ কৰি ৰেকি দেশিত্যা আজ্যহনা মানি নল দেশিত্যা ঐবাৰ আছে নে নাই তাকিত শামিল ঐম হদে এম ভি চি ইয়ান ৰোহিংগাসকলৰ মতৰ গাঁটে ৰোহিংগাসকলতী কব্জা গুৰি ফেলাই দে জাগা জমিন গড় বাৰ বিৰা ব্যক্তনৰে ৰোহিংগাসকলতী অনেগানে এৰি দেফলা ফুৰিব যদি এম ভি চি কাঠ লৈলি তাকিদ গুৰি বাদে দেশিত্যা হিচাপে কবুল গল্য দেশিত্যা বনিব দে এই দিনতে জিন্দগী সুৰুতি আৰম্ভাই শুৰু কৰা ফুৰিব দেশিত্যা বনিবাৰ আগৰ গিৰচৈয়ে দে ইন লৈ হন তালুক হন বাজা নাথাকিব মিলিট্ৰী ডাইডৰ কল মিলিট্ৰীলৈ লাগি থাকি তিজাৰত গৰদে ক্ৰনিক কলে কব্জা গুজে দে জাগা জবিন মিৰাজকল ৱাপেছ দিবাৰ ইচ্ছা যেখন নাই হকুমতৰ তৰফতী এম ভি চি নলৈ নাফাৰে ফান বলা জুৰি দিব এম ভি চি নলৈ আগৰ দেশত্যাৰ হক ৱাপেছ দেফলাইলে উদ্ধ কব্জা গুজে দে ইন ব্যকু ৱাপেছ দিয়া ফুলিঅ এই হালতত পঁচিত নদিব ৱাপেছ দিবাৰ নাইঅ ব্যকু চিনাৰে বেছি ভালে এম ভি চিৰ আচৰৰ জৰিয়া উত্তিং সিঙৰ ডায়ৰে মোকদ্দমা কৰা হুজে আই চি চি টানি তুলিলে এই বক্তত ব্যকু নেলাই দিয়া ফুৰিব এ এম ভি চিৰ জৰিয়া ইনৰ আচৰত এহনৰ হকুমতত দে মিলিট্ৰীসকল জেনচাইটৰ আচামী বনেৰ এম ভি চি কবুল গুলিলে ৰোহিংগাসকলৰ মতৰ গাঁটৈব এম ভি চি কবুল নগুলিলে মিলিট্ৰী ডাইডৰ কল ক্ৰনিয়কলৰ দে বলাজুৰি দে দে হকুমতল্লা মতৰ গাঁটৈব ঐলে হাই নৈলে ফাইট হৈ এম ভি চি যেনে ফাৰে এনে দিবল্লা ফাইচলা গৰি বাদে এম ভি চি বলাজুৰি দিবল্লা মজবুৰ গুজি এনিলা এম ভি চি ৰোহিংগাসকলে কবুল কৰিব লাগিব লককল ফালি ৰাখিব নামুনাসিব মুশকিল সফৰ পাঁচ বছৰ জোশ লৈ বাহাদুৰীৰ সাথে ইংকাৰ গৰি এচে দে এম ভি চিৰে ৰোহিংগা বাহাদুৰসকলে আবেদন ইংকাৰ কৰণ বেছি জৰুৰী হাঁচে আই গিয়ে গৈ দে মঞ্জিল ৰোহিংগাসকলৰ ফুৱাতি আছে আৰু চাইচাৰ ৰোহিংগা দিয়ান চাবিত গড় দে ইতাৰা বাহাদুৰীৰে হাজাৰ হাজাৰ চালাম আৰু ইতাৰাৰ বৰে ফুৰা ফুৰি বিশ্বাসো আছে বুলি চিভিল ৰাইটছ মুভমেণ্টৰ জিম্মদাৰ মহম্মদ তাহেৰ হতে উঠিলে হৈয়ে আই অনচাৰি তোৰা তি বিদ্যালয়ম তোৰা নিজৰে নিজে নিজৰ ঘৰ নিজৰ পৰিবাৰ নিজৰ আয়ুদ্দি নচলৰে খিয়াল ৰাখ আতাহাছে চাব ৰাখ ৱাছালাম আলাইকুম ৱৰহমতুল্লাহি ৱবৰকাতুহু
Thank you.